মাকৈকেইটা ধুনীয়া হৈছে বাৰু, ভালকৈ বাঢ়িছে। মই ইউৰিয়া আৰু DOP মাৰি দিছিলোঁ, ভালকৈ বাঢ়িছে বাৰু গছবোৰ। এইটো ইয়কচায়াৰ বড়ো হয়, এইকেইটা গিল্ট ৰাখিছোঁ। এইকেইটা আপোনাৰ লোকেলৰ গুংগুৰু প্ৰজাতি। মই ফাৰ্মখন আজি চফা কৰাই নাই বাৰু। আপোনালোকে জনাব পিগলেটকেইটা কেনেকুৱা হৈছে, কেনেকুৱা। পিগলেটৰ হেল্থটো কেনেকুৱা হৈছে। সেইটোৱে গোটেই জেগা কান্দি অৱস্থা নাইকিয়া কৰি দিছে। একেলগে ৰাখিছোঁ। ইয়াৰ পৰা মই নতুন ফাৰ্ম বনাই আছোঁ। ইপিনে ছাইডত নতুন ফাৰ্মত নিয়াৰ কাৰণে এইবোৰ মেৰামতি কৰা নাই, আৰু নতুন ফাৰ্মত নিম। আপোনালোকক দেখুৱাম বাৰু নতুন ফাৰ্মটো। এতিয়া এইটো মই পল্ট্ৰি ফাৰ্মৰ কাৰণে বনাইছোঁ, ব্ৰইলাৰ পুহিম বুলি, কোম্পানী ব্ৰইলাৰ। ঘৰটো চাই ল'ব পাৰিব কেনেকৈ ধৰণত বনাইছোঁ। এনে পটাৰ মাজতে বনাই দিছোঁ, আৰু ধুনীয়াকৈ ৰ'দ পৰি থাকে মোৰ জেগাটো। আপোনাৰ এয়া চাওক, ফাৰ্মখন নিজে বনালোঁ প্ৰায়খিনি, গোটেই কেৰেৰে চালোঁ। 3 ফুট উঠাইছোঁ বেৰ, তাৰপিছত এনেকৈ কামি বৈ দিছোঁ। লগতে এই ছাইডত গাহৰি ফাৰ্মৰ কাৰণে মই বনাই আছোঁ। সেয়া গড়ৰ পৰা প্ৰায় 100 ফুটমান আঁতৰত বনাইছোঁ ফাৰ্মখন, ব্ৰইলাৰ ফাৰ্ম। এইটো ছাইডত ধুনীয়াকৈ ৰ'দ পৰি থাকে। গৰমৰ দিনৰ কাৰণে মই হাইটটো আপোনাৰ 9 ফুটে ৰাখি দিছোঁ। মাজৰ কোটাটো আপোনাৰ 13 ফুট আছে, মোৰ 10 কোটাটো। আৰু এনেকৈ মুকলিকৈ বনাইছোঁ। গড় যথেষ্টখিনি কাম আগবাঢ়িছে, কিন্তু আৰু যথেষ্ট কাম আছে বৰ্তমান। এইখিনিত মাকৈ দিম বুলি ভাবিছিলোঁ, তাৰপিছত দিয়া নহ'ল। আপোনাৰ হ'লেও দেৰিকৈ হ'লেও মাকৈ কেইটামান দি দিছোঁ বাৰু। এতিয়া গজি আহিছে, পুলি ওলাই আহিছে। এইটো আমাৰ ভাইটি। আপোনালোকক এতিয়া মই ফাৰ্ম বনাই থকাটো দেখুৱাই আছোঁ। এইখন টেম্পুৰ লগতে টানি দিছোঁ আপোনাৰ মাটি টানি এই ওচৰতে পেলাম। এই টেম্পুখনৰ ওচৰতে এইখিনিতে পেলাম। এইকণ গাহৰি ফাৰ্মৰ কাৰণে মই খুঁটা মাৰিছোঁ। বৰ্তমান খুঁটা কালি মাৰিছোঁ, আৰু আজি আপোনাৰ মাৰিম। মই বৰ্তমান ইয়াত 4টা ৰুমৰ কাৰণে বনাইছোঁ। আপোনাৰ 4টা ৰুম প্ৰায় 10x6কৈ বনাইছোঁ। গাহৰি পোৱালি দিয়াম বুলিহে, মানে পোৱালিৰ কাৰণে ৰুমটো সৰু কৰিছোঁ বাৰু।